Namaskar, Uprovat, Apunisayase, News 18 Assam North East, yeah, Good Morning 18, Mojayanta Madhav Goswami. Aji Rajyojuri Shubharambhoni Hobo Orunodoi 3.0 Asoni. Eibar 32.7 lakh Notun Hitadikariye Labh Koribo, ei Notun Asoni. Aji Dinor 11 Bojat Lokosewa Bhavanot ei Asoni Shubharambhoni Koribo Mukhyamantri Dr. Himanta Biswa Sarmai. Rajyot Bohoba Kuri Thoka Sthaniya Bakinda Sokole ei Asonir Subidha Labh Koribo. Orunodoi 3.0 Asonir Subidha Labh Koriboloi Bortomanor Hitadikari Sokoloke Dhori Sokolo Jogya Mohilai Notunkoi Abedon Koribo Lagibo. Ration card na thakile napabo orunodoyor subidha kune ei asonit abedon koribo paribo 45 bosor uddhar bidhoba abibahita bibah bichhedito aru akolkhoriya mohilai ei asonir dara labhanito hobo paribo tritiyo lingo aru dibyangyo aru sarkari panjiyanbhukto briddhashramot thoka mohila totha briddha rugiya mohilayu ei asonit notunkoi abedon koribo paribo মুঠ বার্ষিক উপার্জন 2 লাখ টকাতকৈ কম হোৱা পৰিয়ালৰ মহিলাই অরুণোদয় 3.0 আসনিত আবেদন কৰিব পাৰিব চৰকাৰৰ এই আসনিৰ দ্বাৰা আশ্ৰয়হীন পৰিয়ালৰ মহিলা উপকৃত হ'ব কলিয়াবৰত পুনৰ বাঘৰ আতংক বিগত কেইবা মাহ ধৰি ঢেকিয়াপটিয়া বাঘে আতংকৰ সৃষ্টি কৰি আহিছে কলিয়াবৰ অঞ্চলত এইবাৰ কলিয়াবৰৰ নাম কামাখ্যা গাঁৱত বাঘৰ আতংক নিখা গাঁওখনৰ এঘৰৰ পাছফালে বাঘ প্ৰত্যক্ষ কৰে স্থানীয় লোকে বাঘ দেখাৰ পাছতে পুনৰ আতংকিত হৈ পৰে স্থানীয় লোকসকল অৱশ্যে পাছত ফটোকা ফুটুৱাৰ পিছতে অন্তৰ্ধান হয় বাঘটো নিখা পখুধন শিকার করা লক্ষ্যরে বাঘটোয়ে বিচরণ করার সন্দেহ করেছে রাইজে গাঁওখনের পাঁচফালর হাবিত ঢেকিয়াপটিয়া বাঘটোয়ে অবস্থান করার সন্দেহ করেছে রাইজে বাঘর আতঙ্ক বিরাজ করেছে সমগ্র গাঁওখনতে বন বিভাগক শীঘ্রেই বাঘটো আঁতৰাই পঠিওয়ার দাবি জনাইছে রাইজে শেহতীয়াকৈ কেইবাবাৰো চেষ্টা চলাইছে বন বিভাগে পিঞ্জৰাবদ্ধ কৰিবৰ বাবে দুটাকৈ ঢেকিয়াপটিয়া কিন্তু এতিয়াও সফল হ'ব পৰা নাই বন বিভাগ তার মাজতে পুনৰ বাঘ প্ৰত্যক্ষ কৰিছে এঘৰৰ বাৰীৰ পাছফালে অৱস্থান কৰি থকা অৱস্থাত বাঘ প্ৰত্যক্ষ কৰাৰ পিছত নাম কামাখ্যা গাঁৱত পুনৰ বাঘৰ তীব্ৰ আতংক দেখা দিছে কলিয়াবৰৰ পৰা আমাৰ সাংবাদিক দিবাকৰ দাসৰ সৈতে সংযুক্ত হৈছো দিবাকৰ পুনৰ বাঘ উলাইছে এই মুহূৰ্তত হেহুতি আৰু কি খবৰ আছে অনিশ্চয়কৈ জয়ন্ত মই যি স্থানত এই মুহূৰ্তত উপস্থিত আছো নাম কামাখ্যা হে ঘরখনৰ পাছফালে যিখন বাৰী এই বাৰীতে আছো যত নিখা ইয়াত বাঘ আহিছিল বাঘ প্ৰত্যক্ষ কৰিছিল পাছফালে কাম কৰি থকা অৱস্থাত নিখা সেই বাঘটোৱে এই স্থানতে বিচৰণ কৰিছিল আৰু তাৰপিছত বাঘ দেখি ৰাইজ আতংকিত হৈ পৰে বাঘটো খেদিবলৈ তেওঁলোকে ফটকা ফুটাই আৰু মই দেখুৱাইছোঁ এই এইখন যিখন বাৰী বাৰীতে কালি নিশা বাঘ আহিছিল যিহেতু বাঘ দীৰ্ঘদিন ধৰি এই অঞ্চলটোত আছে আৰু মাজে মাজে নাইকিয়া হয় আকৌ পুনৰ আহে আৰু ৰাইজৰ পশুধন দিনতো চিকাৰ কৰিছে নিশাও পশুধন চিকাৰ কৰাৰ উদ্দেশ্যে এই যিটো মুৰ্গী এই কুকুৰা গঁৰাল আছে এই গঁৰালটোলৈ আহিছিল আৰু ইয়াতে বাঘটোৱে ৰৈ থকা দেখিছিল যিহেতু নিশা কুকুৰে ভুকিছিল তাৰপিছত টচ মাৰি দিওঁতে বাঘটো দেখা পাইছিলে তুমি প্ৰথম বাঘটো দেখিছিলা ক'ত ৰৈ আছিলে বাঘটো বাঘটো এইখিনিতে ৰৈ আছিলে তাৰপিছত কেনেকৈ দেখিলা পুৱা আপোনাৰ 8:30 বজাত নিশা নিশা হয় নিশা 8:30 বজাত ওলাই দেখিছোঁ টচটো মাৰি দেখিছোঁ বাঘটো আপোনাৰ আমাৰ ফালে আহি আছিলে টচটো মাৰি দিয়াৰ লগে লগে বাঘটো ইফালৰ পৰা ইফালে জাপ মাৰি দিলে বাঘটোৱে আকৌ কুকুৰকেইটাক খেলাইছে কুকুৰকেইটা আকৌ বাঘটোৰ ফালে আহিছে চোচা মাৰি তাৰপিছত টচটো মাৰি দিয়াৰ লগে লগে বাঘটো আপোনাৰ জংঘলৰ ফালে গুচি গ'ল তাৰপিছত ফটকা চটকা ফুটাইছে তাৰপিছত ফৰেষ্টৰ মানুহক ফোন কৰিছে ইহঁতে আহিছে সিহঁতে আহি পেলাই চাইছে কোনখিনিতে আছে কোনখিনিতে নাই তাৰপিছত সিহঁতেও ফটকা চটকা ফুটাইছে তাৰপিছত অলপ পিছত বাঘটো আপোনাৰ দহ ফালে গুচি গ'ল পিছফালে কি কৈছে নিশা নিশা আমাৰ বৰ্তাহঁতে ভাত বনাই আছিলে ভাত বনাই থাকোঁতে আকৌ মাহঁতে বাচন ধুবলৈ ওলাইছিলে বাচন ধুই পেলাই সোমাইছে আৰু কুকুৰে ভুকি পেলাই মানে বাঘটো আহিছে দেখা গৈছে নিশাও বাঘ আহিছে ৰাতিও দিনৰ ভাগতো আহে কিন্তু কালি আপোনাৰ ঘৰৰ পাছফালে আহিছিলে ভয় লাগিছে এয়া কালি কুকুৰ ভুকুতে তাৰপিছত ভাবিছোঁ কি হ'লে ওলাইছে তাৰপিছত টচ মাৰি চাইছোঁ বাঘটোৱে দেখা পালোঁ আৰু বাঘটো এইফালে আহি আছিলে আমাৰ ঘৰৰ ফালে তাৰপিছত আৰু দেখা টচ মৰাৰ লগে লগে জাপ মাৰি সেইফালে গুচি গ'ল আগতেও নিশা বাঘ আহিছে মানুহৰ ঘৰৰ পৰা গৰু ছাগলী নিছে গৰু ছাগলী নিছে সেই ওচৰৰ পৰা ছাগলী নিছে সেই গৰু মাৰিছে নিশ্চয়কৈ জয়ন্ত এই যিটো দিবাকৰ এতিয়া নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে
দীর্ঘদিন ধরে বাঘর বিচরণ এতিয়াও বাঘ পিঞ্জরাবদ্ধ করব নাই, সকলো ব্যবস্থাই গ্রহণ করেছে। যদি চা হয় ইনফ্রারেড অত্যাধুনিক ইনফ্রারেড কেমেরা সংস্থাপন করা হয়েছে, তাতেও বাঘ বন্দী হওয়া নাই। সেই কেমেরাত পিঞ্জরা কেবাটাও স্থানত স্থাপন করা হয়েছে, তাতেও বন্দী করবলে সক্ষম হওয়া নাই। আর কি ধরনের পরিকল্পনা গ্রহণ করেছে বন বিভাগে? এতিয়া এই যে অঞ্চলত বাঘ উলাইছিল তাতেও পিঞ্জরা স্থাপন করা হবনে? নিশ্চয়কৈ, এই যে নাম কামাখ্যা, নাম কামাখ্যা গাঁৱৰ কাষতে আছে কামাখ্যা গাঁও। কামাখ্যা গাঁৱৰ এখন চিত্ৰনলা বাগিচাত পিঞ্জিয়া স্থাপন কৰি থোৱা আছে। কিন্তু কালি নিশা যেতিয়া বাঘ আছিলে, আমি খবৰ লৈছিলোঁ যে পিঞ্জিয়াত যি টোপ হিচাপে ছাগলীটো ৰখা আছিলে, এই ছাগলীটো কালি কিন্তু পিঞ্জিৰা পৰা আঁতৰাই নিয়া হ'ল। আৰু নাম কামাখ্যা গাঁৱত বাঘ ওলোৱাৰ পিছত পুনৰ সেই বাঘটো ইয়াৰ পৰা কামাখ্যা গাঁও হৈ সেই চিত্ৰনলা বাৰীখনলৈ প্ৰায়ে যায়। হয়তো পিঞ্জিয়াত যদি ছাগলীটো ৰখাহেঁতেন, হয়তো নিশা পিঞ্জিয়াবদ্ধও হ'লহেঁতেন বাঘটো। আৰু তাৰ সমান্তৰালকে কালি যিহেতু কামাখ্যা গাঁৱত এখন সভা হৈছিল, সভাত আলোচনা হৈছিল, আৰু ইয়াৰ যি ক্ষতিপূৰণ ৰাইজৰ যি গৰু ছাগলী বাঘে নিধন হৈছে তেওঁলোকৰ ক্ষতিপূৰণো WWFৰ পৰা প্ৰদান কৰা হ'ল। কিন্তু তাৰপিছতো মন্ত্ৰী কেশৱ মহন্তৰ উদ্যোগত যি অনুষ্ঠিত হৈছিল সভা, সভাত মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে কলিয়াবৰ যি শিলঘাটৰ কামাখ্যা দেৱালয়ৰ পৰা হাতীমৰা মন্দিৰলৈকে প্ৰায় 7 কিলোমিটাৰ এই দৈৰ্ঘ্যৰ এক অত্যাধুনিক চোলাৰ পাৱাৰ ফেঞ্চিং স্থাপন কৰা হ'ব, যাতে বাঘ হাতী এই অঞ্চলটোত প্ৰৱেশ কৰিব নোৱাৰে। কিন্তু সেয়া পৰৱৰ্তী সময়তে গম পোৱা যাব কেতিয়ালৈ সেয়া কাম সম্পূৰ্ণ হ'ব। জয়ন্ত, ধন্যবাদ দীপাকৰ। সকলো জল্পনা কল্পনা আৰু চৰ্চাৰ অন্ত পেলাই অৱশেষত আছুৱে ঘোষণা কৰিলে ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰ নাম। সৰ্জুন হানছেক আছুৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰ দায়িত্ব। স্থায়ী সাধাৰণ সম্পাদক নিৰ্বাচিত নকৰালৈ সৰ্জুনক ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰ দায়িত্ব প্ৰদান আছু নেতৃত্বৰ। আছুৰ মুখ্য কাৰ্যালয়ত উৎপল শৰ্মাৰ সভাপতিত্বত অনুষ্ঠিত হৈছে ৰাজ্যিক কাৰ্যনিৰ্বাহক। আছুৰ আন সহকাৰী সাধাৰণ সম্পাদকৰ মতামত লৈ সভাপতি উৎপল শৰ্মা আৰু মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰূপে প্ৰস্তাৱ আগবঢ়াইছিল সৰ্জুন হানছেৰ নাম। সভাপতি আৰু মুখ্য উপদেষ্টাৰ প্ৰস্তাৱক আছুৰ বিষয়ববীয়া সদস্যসকলে সমৰ্থন জনোৱাৰ পিছতে ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰূপে নিৰ্বাচিত হয় সৰ্জুন হানছে। ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰূপে 4 মাহ দায়িত্ব পালন কৰিব সৰ্জুন হানছে। 4 মাহৰ ভিতৰত আছুৰ সাধাৰণ সভাত নিৰ্বাচিত হ'ব স্থায়ী সাধাৰণ সম্পাদক। 2025ৰ জানুৱাৰীৰ শেষ সপ্তাহত অনুষ্ঠিত হ'ব আছুৰ সাধাৰণ সভা। পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহকত থিৰাং কৰা হ'ব সাধাৰণ সভাৰ স্থান। প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াই অব্যাহতি গ্ৰহণ কৰাৰ পিছত আজিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভায়ে পৰৱৰ্তী স্থায়ী সাধাৰণ সম্পাদক নিযুক্তি নোহোৱা পৰ্যন্ত, মনোনীত নোহোৱা পৰ্যন্ত ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে সৰ্জুন হানছে ডাঙৰীয়াক নিৰ্বাচিত কৰিছে। আৰু খুব এটা ইতিবাচক বিষয়, আমাৰ আৰু 4 মাহৰ ভিতৰত সাধাৰণ সভা অনুষ্ঠিত হ'ব, সাধাৰণ সভাই স্থায়ী সাধাৰণ সম্পাদক নিযুক্তি দিব, তেতিয়ালৈকে সৰ্জুন হানছে ডাঙৰীয়াই ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে দায়িত্বভাৰ কঢ়িয়াই লৈ যাব। আৰু সকলো সহকাৰী সাধাৰণ সম্পাদকৰ মতামত লৈ যেতিয়া আমি কাৰ্যনিৰ্বাহকত মই আৰু মুখ্য উপদেষ্টা ডাঙৰীয়া সৰ্জুন হানছে ডাঙৰীয়াৰ নামটো প্ৰস্তাৱ কৰিছোঁ, সকলো কাৰ্যনিৰ্বাহক সদস্যই খুব সৰ্বসন্মতিক্ৰমে হৰ্ষোল্লাসৰ মাজেৰে থিয় হৈ হাত চাপৰি বজাই তেখেতক অভিনন্দন জনাইছে আৰু প্ৰস্তাৱটি গৃহীত কৰিছে। আৰু সৰ্জুন হানছে ডাঙৰীয়ালৈ আমি অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত তেওঁৰ নেতৃত্বত ছাত্ৰ সন্থাটো অধিক শক্তিশালী হ'ব বুলি আশা প্ৰকাশ কৰিছোঁ। একে সময়তে আন এটি বিষয়ে, যোৱা 6 ছেপ্টেম্বৰত সাধাৰণ সম্পাদকগৰাকীৰ বিৰুদ্ধে এগৰাকী ছাত্ৰ সন্থাৰে সদস্যাই অভিযোগ উত্থাপন কৰাৰ পিছত এটা বেলেগ ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিলে, সমগ্ৰ ৰাজ্যজুৰি ৰাজহুৱা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে। আৰু তেনে প্ৰেক্ষাপটত ছাত্ৰ সন্থাৰ সভাপতি হিচাপে মই আৰু আমাৰ মুখ্য উপদেষ্টাগৰাকীয়ে সাধাৰণ সম্পাদকগৰাকীক পৰামৰ্শ আগবঢ়াইছিলোঁ যাতে তেওঁ দায়িত্বৰ পৰা অব্যাহতি লয়। তাৰ ঠিক 48 ঘণ্টাৰ পিছত, প্ৰায় 48 ঘণ্টাৰ পিছত তেওঁ দায়িত্বৰ পৰা অব্যাহতি ল'লে আৰু এই কাৰ্যনিৰ্বাহকৰ দিন ঘোষণা কৰাৰ লগে লগে তেখেতে প্ৰাথমিক সদস্য পদৰ পৰাও অব্যাহতি লৈছে। আজিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভায়ে এগৰাকী স্থায়ী সাধাৰণ সম্পাদকৰ নিযুক্তি পৰ্যন্ত বা মনোনীত হোৱাৰ পৰ্যন্ত সৰ্জুন হানছে ডাঙৰীয়াক ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰ দায়িত্বভাৰ অৰ্পণ কৰিছে। অহা 4 মাহৰ ভিতৰত অৰ্থাৎ জানুৱাৰী মাহৰ শেষৰ সপ্তাহত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সভা অনুষ্ঠিত হ'ব। সাধাৰণ সভা ক'ত অনুষ্ঠিত হ'ব সেই স্থানটো আজি কাৰ্যনিৰ্বাহকে নিৰ্ধাৰণ কৰা নাই, পৰৱৰ্তী কাৰ্যনিৰ্বাহক সভাত সেই স্থান নিৰ্ধাৰণ কৰা হ'ব আৰু তাৰ পিছতে সাধাৰণ সভাই এগৰাকী স্থায়ী সাধাৰণ সম্পাদক মনোনীত কৰিব। তেতিয়ালৈকে সৰ্জুন হানছে ডাঙৰীয়াই
ভারপ্রাপ্ত সাধারণ সম্পাদকর দায়িত্বভার চলাই নিব। যেহেতু এই মুখ্য কার্যালয়ত একটা পবিত্র স্থান, আর পবিত্র স্থানত মই থিয় হয়ে আপনার আগত মই অসমবাসী আর কার্বি আংলংবাসী মই গৌরব আর শ্রদ্ধা জানাইছো পঞ্চায়েতভাবে। আর যেহেতু আজি গুরুত্বপূর্ণ একটা জরুরি কার্যনী বাগত সন্থার সন্মানীয় সভাপতি উৎপল শর্মা ডাঙরিয়া আর সন্থার মুখ্য উপদেষ্টা ডক্টর সমুজল কুমার ভট্টাচার্য ডাঙরিয়া সদৌসম ছাত্র সন্থার কেন্দ্র কার্যনির্বাহক সদস্য সকলক মই ধন্যবাদ জ্ঞাপন করছো যেহেতু এটা সুর একটা দায়িত্ব দিয়ার বাবে। তার লগে মই প্রত্যেক জেলা কর্মচারী জেলা ভিত্তিক সভাপতি সন্মানীয় লগতে আঞ্চলিক পর্যায় তারপিছতে আঞ্চলিক পর্যায় কর্মী সকলক মই তেওঁলোকৰ আহিবলগা দিন তেওঁলোকৰ সহায় সহযোগ আৰু কামনা বিচাৰিছোঁ। আৰু অভিভাৱকসকলৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যিহেতু আপোনালোকে গম পাইছে যিহেতু চাৰিমাহলৈকে পূৰ্ণাংগ সাধন সভা নোহোৱালৈকে এই গুৰুত্বখন চলাই নিবলৈ মোক আজি এই দায়িত্বখন অৰ্পণ কৰিছে। গতিকে এই চাৰিমাহখন যাতে সমগ্র অসমৰ তেওঁলোকৰ আশীৰ্বাদ তেওঁলোকৰ পৰামৰ্শ লৈ সদৌসম ছাত্র সন্থাৰ এটা ভাল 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 পদত গৈ এটা শক্তিশালী হয় তাকে মই কামনা কৰিছো। আজি ৰাজ্যিক কাৰ্যনিৰ্বাহকত সভাপতি উৎপল শর্মার মই আমার পাঁচগৰাকী সহকারী সম্পাদকর মত লৈ ভারপ্রাপ্ত সাধারণ সম্পাদক হিসাবে সরজুন হানসির নাম প্রস্তাব করার লগে লগে সমগ্র রাজ্যিক কার্যনির্বাহকৰ সকল বিষয়বীয় সদস্য সদস্যা থিয় হৈ সর্বসম্মতক্রমে হর্ষোল্লাসের মাজত এই প্রস্তাব গৃহীত করে। আর আজির এই মুহূর্তটা আমার সদৌসম ছাত্র সন্থার কারণে অত্যন্ত আনন্দর মুহূর্ত, গৌরবর মুহূর্ত। পাহাড় ভূয়াম সামরি সমগ্র খিলঞ্জিয়া মানুষক একত্রিত করে সম্প্রীতির দোলেরা শক্তিশালীভাবে বান্ধি আগবাড়ি যার যে চিন্তা, এই চিন্তাক অধিক গতিশীল আর শক্তিশালীভাবে আগুয়াই নিবা যাব সেই আশ্বাস আর বিশ্বাস আমি রাখিছো। আর সরজুন হানসে ডাঙরিয়ার প্রতি জনসাধারণের দিহা পরামর্শ আর আশীর্বাদ বিচারিছো। ইফালে আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে উত্থাপন হোৱা অভিযোগ তথা বিতৰ্কৰ তদন্তৰ বাবে কমিটি গঠন। দহজনীয়া কমিটিয়ে আছুৰ মজিয়াত সৃষ্টি হোৱা বিতৰ্কৰ কৰিব তদন্ত। দহজনীয়া তদন্ত কমিটিখনত আছে তিনিগৰাকী উপসভাপতি, তিনিগৰাকী সহকাৰী সাধাৰণ সম্পাদক। কমিটিত আছে আছুৰ শিক্ষা সম্পাদক, ক্ৰীড়া সম্পাদক, সাহিত্য আৰু সাংগঠনিক সম্পাদক। পৰৱৰ্তী কাৰ্যনিৰ্বাহকৰ পূৰ্বে তদন্ত কমিটিয়ে দাখিল কৰিব লাগিব প্ৰতিবেদন। শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰা যুৱতীগৰাকী ন্যায় বিচাৰি আছুক দাখিল কৰিছে অভিযোগ পত্ৰ। অৱশ্যে ইতিমধ্যে যুৱতীগৰাকীয়ে শংকৰজ্যোতিৰ বিৰুদ্ধে ৰুজু কৰিছিল গোচৰ। সম্প্ৰতি আইনৰ মজিয়াত বিচৰাধীন হৈ আছে শংকৰজ্যোতিৰ বিৰুদ্ধে উত্থাপন হোৱা অভিযোগ। শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে যুৱতীগৰাকীয়ে অভিযোগ উত্থাপনৰ পিছতে আছুৰ মজিয়াত সৃষ্টি হৈছিল উজনি নামনি বিতৰ্ক। কিন্তু আমি আজি ৰাজ্যিক কাৰ্যনিৰ্বাহকত গোটেই বিষয়টো পুংখানুপুংখভাৱে আলোচনা কৰিছোঁ। ভুক্তভোগী ছাত্ৰীগৰাকীয়ে এখন আবেদন আমাক দিছে। আবেদনত তেওঁ লিখিছে যে যদিও বিষয়টো এতিয়া আইনৰ মজিয়াত আছে, যদিও তেওঁ এজাহাৰ দিছে, কিন্তু তেওঁ ছাত্ৰ সন্থাৰ এগৰাকী সদস্য হিচাপে ছাত্ৰ সন্থাৰ পৰিয়ালটোৰ পৰাও ন্যায় বিচাৰিছে। বিষয়টো আমি গুৰুত্ব সহকাৰে আলোচনা কৰিছোঁ আৰু সেই সময়খিনিত ছাত্ৰ সন্থাৰ মাজত বহুতে বিভাজন আনিবলৈও চেষ্টা কৰিছিলে। উজনি নামনি জাতীয় ছাত্র সন্থাত কেতিয়াও নোহোৱা নোপোজা কিছুমান অপপ্রচাৰ আৰম্ভ হৈছিল, বিভ্রান্তি আৰম্ভ হৈছিলে। গতিকে আজি ছাত্র সন্থাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভায় সদৌ অসম ছাত্র সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াৰ বিৰুদ্ধে উত্থাপন হোৱা ৰাজহুৱা অভিযোগ, তাৰপিছত তেখেতে প্ৰাথমিক সদস্যৰ পৰা লোৱা অব্যাহতি, তাৰ পৰৱৰ্তী পৰ্যায়ত ছাত্র সন্থাৰ মাজত সামাজিক মাধ্যম আৰু আন বিভিন্ন স্তৰত বিভ্রান্তি, অপপ্রচাৰ আৰু বিভাজন আনিবলৈ কৰা অপচেষ্টা, সংগঠনটোৰ ভাৱমূৰ্তি আৰু সাংগঠনিক শৃংখলা নষ্ট কৰিবলৈ কৰা অপচেষ্টা আদি বিষয়ত পুংখানুপুংখ তদন্ত কৰিবৰ কাৰণে এখন শক্তিশালী তদন্ত সমিতি গঠন কৰি দিছে। দহজনীয়া তদন্ত সমিতিখনত তিনিগৰাকীকৈ উপসভাপতি অভিবৰ্তন গোস্বামী, নৱ ৰায়, ভৱজিৎ বেজবৰুৱা ডাঙৰীয়া আছে। সহকাৰী সাধাৰণ সম্পাদক তিনিগৰাকী ক্ৰমে নিতুল বৰা ডাঙৰীয়া, অভিজিৎ নাথ ডাঙৰীয়া, দীপক শৰ্মা ডাঙৰীয়া আছে। শিক্ষা সম্পাদক টুটুমণি কলিতা ডাঙৰীয়া আছে। ক্ৰীড়া সম্পাদক সীমান্ত নেওগ ডাঙৰীয়া আছে। সাহিত্য সম্পাদক নিহাৰিকা শইকীয়া ডাঙৰীয়ানী আছে আৰু সাংগঠনিক সম্পাদক ৰূপজ্যোতি মেধি ডাঙৰীয়া আছে। এই দহজনীয়া শক্তিশালী তদন্ত আয়োগখনে তেওঁলোকৰ প্ৰতিবেদন দাখিল কৰিব আৰু প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি অনাগত দিনত যদি সাংগঠনটোৰ স্বাৰ্থত কিছু অনুশাসনমূলক সিদ্ধান্ত গ্ৰহণ কৰিব লগা হয়, সেই সিদ্ধান্তসমূহ গ্ৰহণ কৰিবলৈ আজি ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাই প্ৰস্তাৱ গ্ৰহণ কৰিছে। আৰু একে সময়তে তদন্ত সমিতিখন যিখন গঠন কৰা হৈছে তেওঁলোকে পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ আগত, হয়তো পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহক আমি অক্টোবৰ মাহতে অনুষ্ঠিত কৰিম,
পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ আগত তেওঁলোকে নিজৰ তদন্তৰ প্ৰতিবেদন দাখিল কৰিব লাগিব আৰু এই তদন্ত সমিতিখনে ভুক্তভোগী যুৱতীগৰাকীকো সাক্ষাৎ কৰিব তেওঁৰ মনৰ অৱস্থাৰ বুজ ল'ব একে সময়তে ছাত্ৰ সন্থাৰ শীৰ্ষ নেতৃত্বয়ো অনানুষ্ঠানিকভাৱে ছাত্ৰ সন্থাৰে সক্ৰিয় সদস্যগৰাকীক আমি সাক্ষাৎ কৰিম লগ পাম আৰু তেওঁৰ মনৰ বতৰা বুজ ল'বলৈ চেষ্টা কৰিম হয় সদৌ অসম ছাত্ৰ সন্থাৰ আজি কাৰ্যনিৰ্বাহ সভাই এখন তদন্ত সমিতি এখন গঠন কৰি দিছে তাত দহজন ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাক দায়িত্ব দিয়া হৈছে বিভিন্ন ধৰণৰ বিষয়ে আলোচনা হ'ব পৰ্যালোচনা হ'ব আৰু পৰৱৰ্তী কাৰ্যনিৰ্বাহকৰ আগে আগে সেই প্ৰতিবেদন দিয়া হ'ব গতিকে সেই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী কাৰ্যনিৰ্বাহকে সিদ্ধান্ত গ্ৰহণ কৰিব নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি জি এম চি এইচত তীব্র চাঞ্চল্য সন্তান জন্মৰ পিছতে চিকিৎসকে মৃত ঘোষণা কৰাক লৈ সন্দেহ উপজিছে পৰিয়ালটোৰ মঙলবাৰে জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল যোৰাবাটৰ এগৰাকী প্ৰসূতিক বুধবাৰে প্ৰসূতিগৰাকীক জন্ম দিছিল এটি পুত্ৰ সন্তান কিন্তু কিছু সময় পিছতে সন্তানটি মৃত বুলি ঘোষণা কৰে চিকিৎসকে যাক লৈ পৰিয়ালটোৰ মাজত লাগে হাহাকাৰ নৱজাতকটিক মৃত ঘোষণা কৰাৰ পিছতে উত্থাপন হৈছে কেতবোৰ প্ৰশ্নৰ চিকিৎসকৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে দুৰ্ভগীয়া পৰিয়ালটোৱে নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি জি এম চি এইচত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে পুনৰ বিতৰ্কত জি এম চি এইচ সন্তান জন্মৰ পিছতে চিকিৎসকে মৃত ঘোষণা কৰাক লৈ সন্দেহ উপজিছে পৰিয়ালটোৰ মঙলবাৰে জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল যোৰাবাটৰ এগৰাকী প্ৰসূতিক বুধবাৰে প্ৰসূতিগৰাকীয়ে জন্ম দিছিল এটি পুত্ৰ সন্তান কিন্তু কিছু সময় পিছতেই সন্তানটি মৃত বুলি ঘোষণা কৰে চিকিৎসকে আৰু যাক লৈ পৰিয়ালটোৰ মাজত লাগে হাহাকাৰ নৱজাতকটিক মৃত ঘোষণা কৰাৰ পিছতে উত্থাপন হৈছে কেতবোৰ প্ৰশ্নৰ চিকিৎসকৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে দুৰ্ভগীয়া পৰিয়ালটোৱে বিগত সময়ছোৱাতো নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি কেইবাটাও এনেধৰণৰ ঘটনা সন্মুখলৈ আহিছিল আনকি জি এম চি এইচত নৱজাতক কুকুৰে ভক্ষণ কৰাৰ দৰে ঘটনাও ইয়াৰ পূৰ্বে সংঘটিত হৈছিল অৱশ্যে এইবাৰ তেনেকুৱা ঘটনা নহয় নৱজাতকৰ মৃত্যু আৰু জন্ম হোৱাৰ পিছতে কিছু সময় পিছতে চিকিৎসকে সন্তানটি মৃত বুলি অৱগত কৰে অভিভাৱকক আৰু তাৰ পিছতে এক চাঞ্চল্য বিৰাজ কৰিছে চিকিৎসকৰ ওপৰত সন্দেহ প্ৰকাশ কৰিছে ভুক্তভোগী পৰিয়ালটোৱে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এই সন্দৰ্ভত এক তদন্তৰ কথা দাবী কৰিছে ভুক্তভোগী পৰিয়ালটোৱে নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি নিশা জি এম চি এইচত তীব্র উত্তেজনা তথা চাঞ্চল্যই বিৰাজ কৰে বোকাজানৰ বৰমাস্থিত বৰমাত লোমহৰ্ষক হত্যাকাণ্ড অন্তঃসত্ত্বা পত্নীক স্বামীয়ে হত্যা কৰাৰ অভিযোগ বৰমান্থীৰ ৰাতুল পানিকাৰ বিৰুদ্ধে উত্থাপন হৈছে পত্নী হত্যাৰ অভিযোগ দুপৰীয়ালৈকে দুৱাৰ বন্ধ হৈ আছিল দম্পতীৰ ঘৰত পৰা কোনো লোক ওলাই নহাত উপজে সন্দেহ পৰিয়ালৰ আন লোকে ঘৰৰ ভিতৰত প্ৰত্যক্ষ কৰে ৰক্তাক্ত মৃতদেহ সন্দেহ কৰা অনুসৰি মঙলবাৰে সংঘটিত হৈছিল হত্যাকাণ্ড কিয়নো মৃতদেহৰ পৰা ওলাইছিল দুৰ্গন্ধ হত্যাকাণ্ডত সংঘটিত কৰি পলায়ন কৰিছিল অভিযুক্ত স্বামীয়ে অভিযুক্ত ৰাতুল পানিকাক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে বোকাজানৰ নিজৰাপাৰৰ পৰা আটক কৰা হৈছে অভিযুক্তক 5 মাহৰ অন্তঃসত্ত্বা আছিল নিহত মহিলাগৰাকী বোকাজানৰ বৰমান্থিত সংঘটিত হয় এই লোমহৰ্ষক হত্যাকাণ্ড ইতিমধ্যে আমি আপোনালোকক জনাইছো যে নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি জি এম চি এইচত তীব্ৰ চাঞ্চল্য বিৰাজ কৰে বুধবাৰে এটি পুত্ৰ সন্তান জন্ম দিছিল এগৰাকী প্ৰসূতিয়ে কিন্তু কিছু সময় পিছতেই চিকিৎসকে মৃত বুলি পৰিয়ালটোক অৱগত কৰে নৱজাতকটিক মৃত ঘোষণা কৰাত পৰিয়ালটোৰ মাজত হাহাকাৰ লাগিছে চিকিৎসকৰ বিৰুদ্ধে কিছু অভিযোগ আনিছে পৰিয়ালটোৱে সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ জি এম চি এইচৰ পৰা অসীম এই ঘটনা সন্দৰ্ভত শেহতীয়া আৰু কি খবৰ আছে জয়ন্ত চাওক মঙলবাৰৰ দিনটোত যোৰাবাটৰ এটা পৰিয়াল এই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ আহিছিল সোণাপুৰ ডিষ্ট্ৰিক্ট হস্পিটেলৰ চিকিৎসকৰ নিৰ্দেশ অনুসৰি যিহেতু এগৰাকী প্ৰসূতি মহিলা আছিল আৰু প্ৰসূতি মহিলাগৰাকী সোণাপুৰ জিলা যি চিকিৎসালয় আছে সেই চিকিৎসালয়ত যিসমূহ প্ৰাৰম্ভিক পৰীক্ষা সেই প্ৰাৰম্ভিক পৰীক্ষাসমূহ কৰাৰ পিছতেই সোণাপুৰৰ পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ তেওঁক প্ৰেৰণ কৰা হৈছিল আৰু তাৰ পিছতেই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মঙলবাৰৰ দিনটোত তেওঁক ভৰ্তি কৰোৱা হৈছিল আৰু তাৰপিছত বুধবাৰৰ দিনটোত অৰ্থাৎ কালিৰ দিনটোত পোৱাৰ ভাগত এটি শিশু জন্ম দিছিল এটি নৱজাতক জন্ম দিছিল মহিলাগৰাকীয়ে প্ৰসূতি মহিলাগৰাকীয়ে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে 7:30 বজাৰ পৰা ধৰি 7
বাজি চল্লিশ মিনিটৰ ভিতৰত সেই নৱজাতক শিশুটি জন্ম হৈছিল। নৱজাতক শিশুটি জন্ম হ'ল ঠিকেই, কিন্তু প্ৰায় 10:30 বজাত যেতিয়া সেই শিশুটিক বাহিৰলৈ উলিয়াই দিয়া হ'ল, অভিভাৱকৰ ওচৰলৈ যেতিয়া দেখুৱাবলৈ লৈ অনা হ'ল, তেতিয়া কিন্তু সেই শিশুটিৰ মৃত অৱস্থাত আছিল। আৰু মৃত অৱস্থাত থকা সেই শিশুটিক প্ৰায় 1 মিনিট বা 2 মিনিট সময় দেখুওৱাৰ পিছত ভিতৰলৈ যেতিয়া লৈ গ'ল, তাৰপিছত কিন্তু কোনো ধৰণৰ তাৰ পিছৰ সময়ছোৱাত যেতিয়া সেই পৰিয়ালৰ বা সেই মহিলাগৰাকীৰ স্বামীয়ে যেতিয়া সেই শিশুটিক বিচাৰিছিল, তেতিয়া কিন্তু চিকিৎসকে দিবলৈ অমান্তি হৈছিল বা দিয়া নাছিল নিশা পৰ্যন্ত। আৰু অৱশেষত সন্ধিয়াৰ ভাগত যিহেতু আমাৰ News18 অসম নৰ্থ ইষ্টৰ সৈতে তেওঁ যোগাযোগ কৰিছিল আৰু তাৰপিছত আমি এই স্থানত উপস্থিত হৈছিলোঁ। উপস্থিত হোৱাৰ পিছত সকলো কথা আমি যেতিয়া চাইছিলোঁ, তেতিয়া দেখিবলৈ পোৱা গৈছিল যে সেই শিশুটি মৃত বুলি ঘোষণা কৰাৰ পিছতেই, পৰিয়ালৰ লোকক দেখুৱাৰ পিছতেই, এখন বিশেষ আচলতে যি পত্ৰ আছে, নথিপত্ৰ, কিছুসংখ্যক নথিপত্ৰত তেওঁৰ চাইন লৈছিল, কিন্তু সেই যিজন স্বামী আছিল, মহিলাগৰাকীৰ যিজন স্বামী আছিল, সেই স্বামীজনে সেই অসমীয়া শব্দই হওক বা ইংৰাজী শব্দ কোনো ধৰণৰ পঢ়া শুনাত তেওঁ আচলতে কিছু পৰিমাণে দুৰ্বল আছিল, যাৰ ফলত তেওঁ সেই সময়ছোৱাত বা সেই পৰিস্থিতিটোত যিহেতু তেওঁ সেই কাগজ পত্ৰসমূহ পঢ়ি চোৱা নাছিল আৰু তাৰ পঢ়ি নোচোৱাৰ বাবে তেওঁ তাত চাইন কৰিছিল। আৰু চাইন কৰাৰ পিছত দেখিবলৈ পোৱা গৈছিল যে সেই শিশুটিক চিকিৎসালয় কৰ্তৃপক্ষই তেওঁলোকক গতাই দিয়াৰ ক্ষেত্ৰত অমান্তি হৈছিল। জিএমচিএইচৰ তৰফৰ পৰা এই অভিযোগ সন্দৰ্ভত কিবা স্পষ্টীকৰণ আগবঢ়াইছে অসীম? চাওক জয়ন্ত, আমি যেতিয়া এই স্থানত উপস্থিত হ'লোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত, তেতিয়া নিশাৰ ভাগত আমি ইয়াৰ যিগৰাকী অধ্যক্ষ আছে অভিজিত শৰ্মা, তেখেতৰ সৈতে যোগাযোগ কৰিছিলোঁ। আৰু তেখেতৰ সৈতে যোগাযোগ কৰাৰ পিছত তেওঁ এটা কথা তেওঁ স্পষ্টভাৱে কৈছিল যে পৰিয়ালৰ ওচৰত যেতিয়া সেই শিশুটিক দেখুওৱা হৈছিল, শিশুটিক দেখুওৱাৰ লগে লগে এখন যি হেণ্ড অভাৰ যিখন চাৰ্টিফিকেট থাকে, সেই হেণ্ড অভাৰ চাৰ্টিফিকেটখনত তেওঁক চাইন কৰিবলৈ দিয়া হৈছিল। কিন্তু আমি যেতিয়া তেওঁক প্ৰশ্ন কৰিছিলোঁ যে সেই চাৰ্টিফিকেটখনৰ কথা সেই স্বামীজনক বা সেই যুৱকজনক কোৱা হৈছিল নেকি, যে কি কি তাত লিখা আছে, কি কি সন্নিৱিষ্ট আছে কোৱা হৈছিল নেকি, কিন্তু যদিও বা চিকিৎসালয় কৰ্তৃপক্ষই কোৱা হৈছিল বুলি কৈছে, কিন্তু সমান্তৰালভাৱে যিজন ইয়াত ভুক্তভোগী পৰিয়াল আছে, সেই ভুক্তভোগী পৰিয়ালৰ ভাষ্য অনুসৰি কোনো ধৰণৰ কথা কোৱা হোৱা নাছিল। আৰু শিশুটি মৃত অৱস্থাত ঘোষণা কৰাৰ পিছতেই স্বাভাৱিকতে যি পৰিৱেশৰ সৃষ্টি হয়, সেই পৰিৱেশৰ ফলত তেওঁ সেই চাৰ্টিফিকেটখন পঢ়া নাছিল বা পঢ়ি নোচোৱা। ধন্যবাদ অসীম। শিৱসাগৰৰ কোঁৱৰপুৰ কাৰিগাঁৱত চাঞ্চল্যকৰ হত্যাকাণ্ড। পিতৃয়ে দাড়ি ঘপিয়াই হত্যা কৰিলে পুত্ৰক। ৰমেন বৰুৱা নামৰ লোকজনে নিজ পুত্ৰ দীপু বৰুৱাক হত্যা কৰে। প্ৰতিদিনেই সুৰাপান কৰি পুত্ৰ দীপু বৰুৱাই অশান্তিৰ সৃষ্টি কৰি আহিছিল। বুধবাৰে নিশা শোৱা পাতিতে দাড়ি ঘপিয়াই হত্যা কৰে পুত্ৰক। আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পিতৃ ৰমেন বৰুৱাক। শিৱসাগৰৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ। প্ৰদীপ, এই নৃশংস হত্যাকাণ্ড সন্দৰ্ভত শেহতীয়া কি খবৰ আছে? হয় জয়ন্ত, মই বৰ্তমান শিৱসাগৰ কোঁৱৰপুৰ মৌজাৰ কাৰিগাঁৱত আছোঁ আৰু কাৰিগাঁৱতে ৰমেন বৰুৱা নামৰ ব্যক্তিজনে তেখেতৰ পুত্ৰ দীপু বৰুৱাক তেওঁক এখন খুকুৰিয়ে চোকা অস্ত্ৰৰে ঘপিয়াই হত্যা কৰিছে। মই দেখুৱাইছোঁ, বৰ্তমান আৰক্ষী আহি উপস্থিত হৈছে। সেই আৰক্ষীয়ে ঘটনাটোৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। কি কাৰণে কিয় এই ঘটনা সংঘটিত কৰিলে এই মুহূৰ্ত সেই বিষয়ে আমি ভাষ্য এই মুহূৰ্তলৈকে আমাক দিয়া নাই, যদিও আচলতে পুত্ৰই দীপু বৰুৱাই সুৰাপান কৰি ঘৰত অত্যাচাৰ চলাই অশান্তিকৰ পৰিৱেশ সৃষ্টি কৰি অহা বুলি অভিযোগ উঠিছে। মই পোনপ্ৰথমে ইয়াত আৰক্ষী আছে, মই আৰক্ষীৰ পৰা ভাষ্য ল'ম। দাদা, কি কি হৈছিলে ঘটনাটো, কি পাইছে আপোনালোকে? মাৰ্ডাৰ এটা হৈছে, তদন্ত চলি আছে। কি কাৰণে কৈছে নেকি? নাই, এতিয়া তদন্ত চলি আছে, ক'ব পৰা এতিয়া একো নাই। কিহে ঘপিয়াই মাৰিছে? দাৰে ঘপিয়াইছে খুকুৰি নে? খুকুৰি হয়। এই চোকা অস্ত্ৰই ইতিমধ্যে ঘপিয়াই হত্যা কৰিছে। মই জানিব বিচাৰিম, আপুনি কি হয়? মোৰ বাপেক। আপুনি? দেউতাক। দেউতাক, আপুনি কিয় হত্যা কৰিলে? আপুনি কিয় মাৰিলে? তাক মানে কি কৰিলে? অত্যাচাৰ কৰিলে। মই আৰু আত্মীয় স্বজন আছে, দেউতাকে দেউতাক সেইগৰাকীয়ে মই দেখুৱাইছোঁ, যিগৰাকীয়ে বৰ্তমান ভাষ্য প্ৰদান কৰিছে কিয় তেওঁ হত্যা কৰিলে। তেওঁ কৈছে যে অত্যাচাৰ চলাই আহে সদায়। মই পৰিয়ালৰ লোক আছে। আপুনি কোন হয়? মই এই কাৰিগাঁও গাঁও প্ৰধান। কি হৈছিলে, কি কৈছিলে ঘটনাটো? ঘটনাটো আমি শুনামতে দেউতাকে 4:45 বজাত তেওঁ পুতেকক কাটিলে বুলি কৈছে, অন্য আমি একো নাজানো। হয়, মই দেখুৱাইছোঁ আৰক্ষীয়ে যিখন আচলতে খুকুৰি ব্যৱহাৰ কৰিছিলে সেইখন মই দেখুৱাইছোঁ। আৰক্ষীয়ে ইতিমধ্যেই সেইখন উদ্ধাৰ কৰিছে আৰু তদন্ত অব্যাহত ৰাখিছে। আৰু ইয়াত যিসকল লোক আছে মই দেখুৱাইছোঁ, আৰক্ষীয়ে আহি ইতিমধ্যেই তদন্ত
কৰিছে ঘটনা সন্দৰ্ভত আৰু তেখেতৰ পিতৃ হাতী উদ্ধৰ হয় আৰু তেওঁ ইতিমধ্যে ৰমেন বৰুৱাই এই মুহূৰ্তত আমি দেখুৱালোঁ যে তেওঁ ইতিমধ্যে স্বীকাৰ কৰিছে যে তেওঁৱে হত্যা তেওঁৱে আচলতে ঘপিয়াই শোৱা পাতিতে ঘপিয়াই হত্যা কৰিছে আৰু কিয় হত্যা কৰিলে সেই সন্দৰ্ভত সোধাত ইতিমধ্যে তেওঁ স্পষ্ট কৰিছে যে তেওঁক আচলতে সুৰাপান কৰি পুত্ৰ দীপু বৰুৱাই নিতৌ ঘৰত অশান্তিকৰ পৰিৱেশ সৃষ্টি কৰি আহে বুলি তেওঁ সদৰি কৰিছে আৰু সেয়ে আচলতে তেওঁ এনেধৰণে আইন হাতত তুলি ল'লে বুলি সদৰি কৰিছে তেখেতৰ পিতৃ। নিশা গোলাঘাটৰ এৰেঙাপাৰস্থিত মাৰোৱাৰী পট্টিত সংঘটিত হয় এটা চাঞ্চল্যকৰ ঘটনা। দুটা বাসগৃহত দুৰ্বৃত্তই শিলগুটি নিক্ষেপ কৰাৰ লগতে অগ্নি সংযোগ কৰাৰ অভিযোগ। এই অভিযোগ অনুসৰি এটা পৰিত্যক্ত ঘৰত একাংশ লোকে মদ ভাং ড্ৰাগছ আসক্ত যুৱকৰ দলে বাহৰ পাতি এই ঘটনা সংঘটিত কৰিছিল। কোনে কি কাৰণত এনেদৰে দুটাকৈ বাসগৃহত অগ্নি সংযোগ কৰিলে এতিয়াও জানিব পৰা হোৱা নাই। এই ঘটনাৰ পাছতে নিশা স্থানীয় ৰাইজে দুৰ্বৃত্তক বিচাৰি ওলাই আহিল। আৰক্ষীক গোচৰ দিছে যদিও এই পৰ্যন্ত দুৰ্বৃত্তক কৰায়ত্ত কৰিব পৰা নাই আৰক্ষীয়ে। মৈৰাবাৰীত নিশা চাঞ্চল্যকৰ অপহৰণৰ ঘটনা। মৈৰাবাৰী বজাৰৰ পৰা তিনি যুৱকক অপহৰণ কৰি দুৰ্বৃত্তৰ ধন দাবী। গৰৈমাৰীৰ পৰা বজাৰ কৰিবলৈ অহা আজাহাৰুল ইছলাম, উমৰ ফাৰুক আৰু ইছৰাফিল হকক অপহৰণ কৰি ধন দাবী কৰে দুষ্ট চক্ৰই। প্ৰথমে তিনি যুৱকৰ মুক্তিৰ বিনিময়ত 3,00,000 টকা দাবী কৰিছিল অপহৰণকাৰীয়ে। পৰৱৰ্তী সময়ত মাত্ৰ 20,000 টকা ফোনপে'ৰ জৰিয়তে তিনি যুৱকৰ পৰিয়ালৰ পৰা লৈ যুৱক তিনিজনক এৰি দিলে অপহৰণকাৰীয়ে। অপহৰণৰ ঘটনা আৰক্ষীক জনালে তিনি যুৱকক প্ৰাণে মৰাৰো ভাবুকি প্ৰদান কৰে অপহৰণকাৰীয়ে। পিছত তিনি যুৱকে ঘৰলৈ উভতি পৰিয়ালৰ লোকক সকলো কথা অৱগত কৰাত মৈৰাবাৰী বজাৰৰ পৰা অপহৰণকাৰী চক্ৰটোৰ ছাইদুৰ ৰহমানক খেদি খেদি কৰায়ত্ত কৰে ৰাইজে। ছাইদুৰৰ স্বীকাৰোক্তিৰ ভিত্তিত আন দুটা অভিযুক্ত ৰূপচন্দ খান আৰু মুস্তাক ফাইজুৰ ৰহমানো আটক হয়। পৰৱৰ্তী সময়ত ৰাইজে মৈৰাবাৰী আৰক্ষীক গতাই দিয়ে তিনি অপহৰণকাৰীক। ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ। খন্তেক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ। নমস্কাৰ।